এগৰাকী বিশিষ্ট শিল্পী তেখেতক লৈ এই যোৱা কিছুদিন যথেষ্ট চৰ্চা হৈ আছে স্বদেশ স্বজাদিৰ প্ৰতি তেখেতৰ দায়বদ্ধতাক লৈ কোনোবাই প্ৰশ্ন তুলিলেও তেখেত নিজৰ স্থিতিত অটল আমি সোমাই আহিয়ে তেখেতৰ ঘৰত এটা দৃশ্য আমি দেখা পাইছিলোঁ তেখেতে লিখি থৈছে এফালে মোৰ আই এফালে মোৰ স্বদেশ মোৰ কলিজাৰ আই দুটা ফাল দুটা ভাল মোৰ কলিতাৰ দুটা ফালত এফালে আই থাকে এফালে স্বদেশ থাকে সেয়া হৈছে আন কোনো নহয় আমাৰ সকলোৱে পৰিচিত আমাৰ সকলোৱে নমস্য সূৰ্য দাস ডাঙৰীয়া নমস্কাৰ জনাইছোঁ আপোনাক স্বাগতম জনাইছোঁ মনৰ কথাৰ মাজলৈ আপোনাক লৈ যথেষ্ট চৰ্চা হৈছে বিশেষকৈ চৰ্চা এইকাৰণে হৈছে আপোনাক লৈ অসমৰ মানুহে যথেষ্ট ভাল পায় আপোনাৰ গান আপোনাৰ বিশেষকৈ এই গানটো মানুহ দেখিছোঁ আজি বহু মানুহ কিন্তু শেহতীয়াকৈ যি কাৰণতে ন দুৰ্ভাগ্যজনক কাৰণত বিতৰ্কৰ এটা সূত্ৰপাত হ'ল এই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ষা কি এই সন্দৰ্ভত মানে কি মই আচলতে অন ৱে মানে মোৰ মোৰ নগাঁৱলৈ মোৰ ডাঙৰ ছোৱালীৰ ইলেকশ্যনৰ কিবা এটাৰ কাৰণে ইলেকশ্যনৰ আই কাৰ্ডখনৰ কাৰণে যোৱা হৈছিলে হয় বিশেষ সেই অনুষ্ঠানটোলৈ নহয় কিন্তু মোৰ গানৰ বৈ চানৰ ভৰি একো নাই হয় হাৰ মানে নাই লোকৰতে মোক সিহঁত তিৱা স্বাহিত পৰিসৰ মৰিগাঁওখন মোৰ সৰুকালৰ পৰা মৰিগাঁওখন মোৰ দেউতাহঁতৰ দিনৰ পৰা মোৰ ককাহঁতৰ দিনৰ পৰা মৰিগাঁওখন আমাৰ অতি আপোন অতি আপোন মৰিগাঁওখন হয় তাহানি দিনৰ পৰা সেইকাৰণে মোৰো আপোন মৰিগাঁওখন বিৰাট আপোন কিয়নো তাত মোৰ সেই জনগোষ্ঠীৰ মানুহখিনি আছে যিখিনি মানুহৰ বুকুত মৰম ভালপোৱা আৰু সাংঘাতিক বেলেগ ধৰণৰ এটা চেনেহ আছে আৰু তেওঁলোক ভূমিপুত্ৰ তেওঁলোকে মাটিৰ ৰস খাই জীয়াই থকা মানুহ গতিকে সেই মানুহখিনিয়ে মোক ত্ৰিছ চল্লিছ বছৰ মোৰ সাংস্কৃতিক সংগীতৰ জীৱন শিল্পী জীৱন আৰম্ভ হোৱাৰ প্ৰথমৰ পৰাই সেই তেতিয়াৰ পৰাই মোক মোৰ লগত হোলী গলি খুব খুব হোলী গলি জাগিদৰ পুতুল সিং তেৰণ আৰু এনেকুৱা এতিয়া যিখিনি আছে বৰদলৈ ইহঁত তাৰপিছতে নতুনকৈ যিজন চি এম হ'ল কোঁৱৰ আৰু বহুতখিনি বহুতখিনি কৈছে ককাইদেউ আপুনি আমাক আশীৰ্বাদ এটা দিবলৈ নাহে আমি জিকিলোঁ নহয় মাছ ভাল কথা কৈছে আপুনি আমাক আশীৰ্বাদ দিবলৈ আহক হয় মইছোঁ ভাই মই এতিয়া গাটো বেয়া মই নাযাওঁ কৈছে নহয় ককাইদেউ আহিবলৈ মই চবকে তই তয়কৈ মাতোঁ কিন্তু দেই সিহঁতক চবকে তয় তয়কৈ মাতোঁ আৰু সিহঁতেও কোনোবাই মোক তই তয়কৈ মাতে আপোন বহুত আপোন তেতিয়া মই ক'লোঁ বোলো ঠিক আছে দে যাম দে তাৰপিছততোতো মই যাম দে বুলি কোৱাৰ পিছত জাবান দিয়াৰ পিছত সিহঁত প্ৰস্তুত হ'ল দাদা আহিব ৰাতি আকৌ চাৰে নটা বজাত নগাঁৱত মই আছোঁ জুই ফুৰাই আছোঁ কৈছে দাদা চব ঠিক হৈ গ'ল আপুনি আহিব তাৰমানে মোৰ গাড়ী ভাড়া এটা লাগিব নহয় আৰু মোৰ মিউজিচিয়ানৰ পইচা কেইটামান লাগিব মইতো সেইবিলাক কোৱা নাই নহয় পইচা পাতি কথা মই নকওঁৱে ৰাইজে অসমৰ ৰাইজে জানে পইচা পাতি পইচা পাতি নোহোৱাকৈ গোটেই জীৱনটো অলপ অলপ পইচা দিয়ে তেনেকেই জীৱনটো কটালোঁ মই পইচা খুজি গান গোৱা মানুহ মই নহয় হয় মই পইচা খুজি পেলাই গান গোৱা মানুহ নহয় আমি খগেন মহন্ত মই আমি আমাৰ চাম সেই চাম কাৰণ অসমৰ ৰাইজে যি দিয়ে যি মাননি দিয়ে তাৰেই আমি সন্তুষ্ট আছিলোঁ তে মই কৈছোঁ যে মোৰ গাটো বেয়া খুব বেয়া খুব চিৰিয়াছ মানে সাংঘাতিক অৱস্থা হৈ আছে এতিয়া মোৰ তেতিয়া মই বোলো ঠিক আছে দে কৈছে ৰাতিপুৱা সোনকালে আহিবি দে আপুনি একদম চাগৈটাৰ ওচৰত পঁচি যাব লাগিব আচ্ছা তে মোৰ আৰু তাতে বন্ধু আছে এনেকৈ ক'লে দাদা আহিব আপুনি ভাল লাগিব তাৰপিছত মই ৰাস্তা এটাইতে চাইছোঁ যে অ' এইটোতো বিজেপিৰ বেনাৰ আছে তেতিয়াহে মই অনুধাৱন কৰিছোঁ এইটো বিজেপিৰ বেনাৰ আছে ঠিক আছে বেনাৰটো থাকক মোৰ কিডাল লাগিছে বেনাৰটো থাকিলে কংগ্ৰেছেৰে বেনাৰ থাকক এ জি পি এ বেনাৰ থাকক কোনোবা চৰকাৰী বেনাৰ থাকক মই সূৰ্য দাস মই সূৰ্য দাস মোৰ মনত কুলসিত এটা স্বভাৱ থাকিলেহে মই ভয় কৰিম গতিকে মই গ'লোঁ সিহঁতৰ মৰম হেৰি চাইকেট হওচত হেৰি কৰি ল'লে তেতিয়া মোক সুধিলে যে দাদা এনেকুৱা এনেকুৱা দল ওলাইছে এনেকুৱা ওলাইছে এনেকুৱা হৈছে বোলে এটা কথা নহয় মই কিছুদিনৰ পৰা বৰ চিন্তিত যে নতুন দলখিনি যে ওলাইছে ৰাইজৰ দল ওলাইছে এই অসম জাতীয় পৰিষদ জাতীয় পৰিষদ ওলাইছে হয় গণ পৰিষদটো আছেই তে মই চিন্তা কৰিছোঁ যে ইহঁত আঞ্চলিক দল হ'ব তাৰমানে তাৰমানে নামটো কি হ'ব আঞ্চলিক দল আঞ্চলিক দল বুলি ক'লে ভয় লগা হ'ল সেইকাৰণে হ'ল অসম গণ পৰিষদে ডুকুৱাই থাকে যে ডুকুৱাই থৈছে তাৰ হেৰি অসম গণ পৰিষদে আঞ্চলিক মানে আঞ্চলিক ভাষাটোৰ সম্পূৰ্ণ সাংঘাটিককৈ আমাক অসমৰ জাতি জনগোষ্ঠীক সকলোকে বহুত কিবাখিনি কৰি থৈ গ'ল গতিকে অসমৰ ৰাইজে জানে অসমৰ প্ৰজন্মই জানে তাৰমানে আপুনি সময়ত অসম গণ পৰিষদৰ সভাত আপুনি গাইছিলে মানুহ দেখিছোঁ আজি বহু মানুহ অসম গণ পৰিষদে তাৰপিছত আপুনি কংগ্ৰেছৰ সভাতো গান গালে কংগ্ৰেছৰ সভাত গান গালো দেখিছোঁ বহু মানুহ বহু মানুহ তাৰপিছত আপুনি শেহতীয়াকৈ বিজেপিৰ সভাত আপুনি গান গালে মানুহ মানুহ দেখিছোঁ আচলতে আপুনি মানুহ ক'ত দেখিছে আজিৰ তাৰিখত মানুহ দেখিছোঁ মানে কি মই য'তেই এথাম বেলেগ টাইপৰ মানুহ দেখোঁ আৰু মই সদায় কৈছোঁ ক'ৰবাত টিভিটো কৈছোঁ যে মোক এই গানটোৱে ধ্বংস কৰিব কাৰণ মোৰ এইটো গানতকৈ বহুত ভাল গান আছে কিন্তু অসমৰ জনগণই অসমৰেই নহয় জনগণে এই গানটো কিয় ভাল পায় ইমান মানুহ দেখিছোঁ গানটো তাৰমানে এই গানটোত মানুহৰ চৰিত্ৰটো প্ৰকাশ পায় সেইকাৰণে মই আৰু এটা কথা সেই চৰিত্ৰটোৰ লগত আছে উদাৰতা আছে হয় মানৱতা আছে লুইটখনৰ কথা আছে সেই লুইত উদাৰতা সেই লুইত মলিনতাত কাৰোবাৰ যদি মনত মলিনতা আছে তুমি ধুই নিয়া সেইটো প্ৰভাহেটো আছে হয় ই সকলো সংমিশ্ৰণ হৈ এটা গান হৈছে গানটো নগেন স্বৰ্গীয় নগেন বৰাই লিখিছে আৰু মই গাইছোঁ আজি চল্লিছ পঞ্চাছ বছৰ হ'ল এই গান ঊনৈছশ আশী চনৰ মানত সম্ভৱ নগেন বৰাই এই গানটো লিখিছে নহয় এইটো ফিফটি নাইনৰ গান হয় এইটো ঊনচাছ চনৰ গান ষাঠি ঊনচাছ চনৰ গান প্ৰকাশ পাইছে ৰেডিঅ'ত গাইছিলোঁ ছিক্সটি থ্ৰী ছিক্সটি ফ'ৰত তেতিয়া ইমান মানুহবিলাকো বজ্ৰাত নাছিলতো তেতিয়া হয় তেতিয়া এই গানটো ইমান মূল্য নাছিলে এতিয়া মানুহবিলাক বৰ্জাত যিমানে হৈ আহি আছে সিমানে গানটো মূল্য আপুনি দুটা শাৰী যদি আওৰাই দিয়ে মানুহ দেখিছ কাৰণ অসমৰ মানুহে সদায় আপোনাৰ কণ্ঠত এটা গান শুনিবৰ কাৰণে সদায় ন মানে আগ্ৰহে ৰৈ নহ'লে মই গান গানটো এতিয়া গাব নোৱাৰো গানটো ভাল নাইতো তথাপিও দুটা শাৰী যদি আপুনি মানুহ দেখিছোঁ আজি বহুত মানুহ এইটোৱেই মানুহ মই মানুহ হ'বলৈ গৈ আহত হ'লোঁ মই গান গাবলৈ গৈ আহত হ'লোঁ মই জন্মভূমি তোমাক ভাল পাবলৈ গৈ প্ৰবঞ্চিত হ'লোঁ মই জুইক ভাল পাবলৈ গৈ নিজেই জুই হৈ গৈছোঁ আপুনি আপুনি সুদীৰ্ঘ দিন ধৰি এই গানটো গাই আহিছে আৰু সকলোৱে ন এই গানটো একদম বাচ্ছাৰ পৰা এই গানটো মানে মানুহৰ অন্তৰত লাগি আছে লাগি আছে এতিয়া যেতিয়া আপুনি শেহতীয়াকৈ বিজেপিৰ মৰিগাঁৱত অঁ আপুনি এই গানটো গালে তাৰপিছত যি সমালোচনা হ'ল তাৰপিছত আপুনি কি ভাবিছে আপোনাক সমালোচনা কৰাটো যুক্তিসংগত হৈছেনে সমালোচনা কৰোঁতে মই কিন্তু এতিয়ালৈকে জানা নাজানা হয় মই একেবাৰে দুখ পোৱা নাই কিন্তু ঘৰত পৰিয়ালে কৈছে পৰিয়ালেও জানে কিন্তু মোৰ চৰিত্ৰটো জানে কাৰণ ভূপেন দাই কৈ থৈছে নহয় বাপু মিঠা সংগ্ৰামো আছে মিঠা সংঘাতো আছে হয় এইবিলাক মোৰ মিঠা সংঘাত মই চুৰডকাইত নহয় নহয় মদাহী শিল্পী নহয় মই মই মদাহী শিল্পী নহয় যা তাকে কথা ক'ম হয় মোৰ জনগণই হ'ল নিচা নিশ্চয় গতিকে মই মই একো ফিল কৰা নাই কিয় ফিল কৰা নাই মোক ইমান মৰম কৰে ইমান মৰম কৰে ঘৰৰ ঘৰৰ ল'ৰাটোৱে বেয়া কাম কৰিলে মাকে পিটিবই আপুনি ভাবে নেকি আপুনি বেয়া কাম কৰিছে বুলি নহয় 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 ভাবি সিহঁতে ভাবিছে চাগৈ বেয়া কাম কৰিছোঁ বুলি মইতো বেয়া কাম কৰা নাই মই মঞ্চ পাইছোঁ আৰু মোৰ সেই মানুহখিনিক মই সেই মানুহখিনিক মই মানচে নুদুং আংদিনাই গাবাং মানছে এইটো বড়ো ভাষাত মানুহ দেখিছোঁ গানটো দাদা মানুহ দেখিছোঁ গানটো গাব লাগিব তই কিন্তু মই সেইখিনি মই পাহৰি আছোঁ বিজেপিৰ মঞ্চ বুলি মই মই টিকট লোৱা নাই নহয় পাহৰিও দিয়া নাই সাহস নহয় ইমান আৰু মোক গলা মানুহ পিন্ধোৱা নাই কিন্তু আপুনি সেই সভাতে এটা কথা কৈছিলে আপুনি হিমন্ত বিশ্ব শৰ্মাক অঁ আপুনি কৃষ্ণ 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 আক্ষত্ৰ কিয়নো এবাৰ কংগ্ৰেছত গান গাওঁতে মোক ধৰিছিল তেতিয়া মই কৈছিলোঁ বাতৰি কাকতত যেতিয়া পদ্ম বৰগটোকে বাৰ বাৰ কৈছিলে দাদাই পদ্ম বৰগটোকে অষ্টমাহত কিন্তুটি গজ হয় কৃষ্ণটো এতিয়া বৰ্তমানে আমাৰ কৰুণা হৈ গৈছিল এইটো অসমৰ ৰাইজে হিমন্ত বিশ্বক তেতিয়া কি কৈছিলে বহুতে কিবা কিনি কৈছিল কিন্তু ভাল কথাই কৈছিলে যে তেওঁ ইমান কষ্ট কৰিছে দিনে নিশাই কৈছে এইটো কেইটোৱে সেইটো আমি পাহৰিলে নহ'ব আমি প্ৰত্যেকটো কথা ৰাজনীতি কৰিলে নহ'ব ইয়াত মানৱতা আছে সজন্যতা আছে সজন্যতা এটা আছে কিন্তু আছে আৰু সেই মঞ্চত মই অশ্ভালি কৰিম নেকি গতিকে মই কৃষ্ণটোৱে এইকাৰণে কৈছোঁ যে এইবাৰৰ যিখন নিৰ্বাচন হ'ব অসমত দুহেজাৰ একৈছ চনত এই নিৰ্বাচনত কিন্তু অসমীয়াৰ অস্তিত্বৰ শেষ ৰন্ন এইখন তাৰপাছতো আপুনি বিজেপি সভালৈ গ'ল যে বিজেপি সভালৈ মই যোৱা নাই নহয় মই যিসকল লোকে যিসকল লোকে জাতি মাটি ভেটিকে বিশ্বাসঘাত কৰা বুলি মানুহে অসমৰ জাতীয়তাবাদী আঞ্চলিকতাবাদী শিবিৰৰ যিবিলাক মানুহে সমালোচনা কৰিছে সেইবিলাক সেইবিলাক মানুহৰ কাষত আপুনি থিয় হ'ল যে থিয় মই সেইবিলাক মানুহৰ কাষত নহয় হয় সেইবিলাক মানুহ বহি থকাত মোৰ এখন আসন আছে তিৱা জনগোষ্ঠীয়ে তেখেতসকলে মোক এখন আসন দি থৈ দিছে হয় সেইখন আসনত মই নবহিম নেকি নে মই কোনোবাই বেয়া হৈ বুলি মই কোনোবা কোনোবাই মদ খাইছে সেইবুলি মই তাৰ ওচৰত নবহিম নেকি মইতো মদ নাখাওঁ তেওঁ মদ খাই থাকক তেওঁ ৰাজনীতি কৰি থাকক কোনোবাই মইতো ৰাজনীতি নকৰোঁ কিন্তু আপুনি হিমন্ত বিশ্বই সভাখনত দেখা গৈছিল হিমন্ত বিশ্ব শৰ্মাৰ সৈতে আপুনি খুব অন্তৰংভাৱে কথা হাঁহি পাতি অসমৰ ৰাইজক বুজাই দিওঁ বুজাই পাতিছিল বুজাই দিওঁ বুজাই দিওঁ কি কথা পাতিছিল আপুনি এই যে তাৰে যে এম এল এ যিজন তেওঁ যে অঁ তেওঁ যে তেওঁ হেৰি কিবা এটা গাইছে পত্যক আছে কিবা গাইছে তেতিয়া মোক কৈছে দাদা আপুনি লিখি দিছে নেকি গান বুজিছো তোৰ মই লিখি দিয়া নাই এইবিলাক গান অঁ মই মই লিখি দিয়া নাই এই যে তাৰে সৃষ্টি আৰু সি এনেকুৱাই অলপ খুচৰিয়ালা হয় এইবিলাক দ্বিতীয়তে কথা হৈছে কি যে হিমন্তই যেতিয়া মই কাণে কাণে যিখিনি কথা কৈছিলোঁ সেইখিনি কিন্তু অসমৰ পেঞ্চন পোৱাৰ দুখীয়া শিল্পীখিনিৰ কথা কৈছিলোঁ হিমন্ত বিশ্ব সুধিলে ক'ব এতিয়া কি কৈছিল আপুনি মই এতিয়া বোলো হিমন্ত তুমি এটা কাম কৰিবা নেকি ভাই মই তোমালোককতো নাপাওঁৱেই লগ পালেই কেমেৰা মাৰে হয় সিহঁত আমাৰ অসমৰ এতিয়া মন্ত্ৰী কিন্তু শাসনৰ গাদীত আছে গতিকে আমি তেওঁলোকৰ ওচৰত যাবই লাগিব কিবা কথাৰ কাৰণে সেইদিনা সুবিধা পাইছোঁ পাই মই কৈছোঁ আৰু যে আমাৰ শিল্পীসকলৰ আঠ হাজাৰ টকা দুখীয়া পেঞ্চন দুখীয়া শিল্পীবিলাকৰ বৰ কষ্ট হয় আঠ হাজাৰ টকা কষ্ট হয় কিবা এটা বঢ়াই দিবাহে কৈছে কিমান দিম দাদা মই মই তুমি জানাই দেখোন কৈছে মই পোন্ধৰমানকৈ বোলে পোন্ধৰকৈ দিব নোৱাৰি নহয় দাদা বাৰ দিব পাৰি চাৰি হেজাৰ চাৰি হেজাৰকৈ আগবাঢ়ে বাৰকে বাৰ দিব পাৰি মই দিবানে বোলে দিম দিয়ক কিন্তু সেই তাতো কৈছোঁ আৰু আৰু যিখিনি কথা কৈছিলোঁ মই সেই মন্ত্ৰীখিনিক মই নিৰ্দেশ দি পেলাই কৈছোঁ যে মোৰ এই মানুহখিনিক সহজ সৰল মানুহখিনিক তোমালোকে নকন্দুৱাবা কিন্তু মৰম কৰিবা আৰু সেই মানুহখিনিক কৈছিলোঁ আপোনালোকে মিলা প্ৰীতিৰে থাকিব হয় আচ্ছা আৰু দ্বিতীয় এটা কথা হ'ল কি মন কৃষ্ণ কিয় কৈছিলোঁ কৃষ্ণই এনেকুৱা এটা চক্ৰ ঘূৰাই আছে এনেকুৱা এটা চৰিত্ৰ লৈ আছে কাক ক'ত কি কোনপিনে কি কৰিব নকৰিব ভগৱান জানে

সেইটো পলিটিকেল কথা আমি গান লিখোঁ এটা গান ভালৰ কাৰণে বেয়া কাৰণে আমি আমি ক'ব পাৰোঁ কিন্তু হিমন্ত বিশ্বই কৰা কামখিনি কিন্তু মই বিচাৰ কৰা মোৰ অধিকাৰ মহাভাৰত কৃষ্ণটো এটা পজিটিভ চৰিত্ৰ পজিটিভ কৃষ্ণই কৃষ্ণই হেৰি অভিনন্দনকো বধ কৰিছে বধ কৰোৱাইছে দুৰ্যোধনকো হৈছে কৰ্ণকো কৰোৱাইছে চবকে কৰি আছে তেওঁৱেই কেন্দ্ৰ হয় গতিকে তেওঁক তেওঁৰ চতুৰেলিৰ পৰা সাৱধান হৈ থাকিব লাগিব কিন্তু আপুনি সেইটো উপদেশ অসমৰ ৰাইজক দিব বিচাৰে যে হিমন্ত বিশ্ব অসমৰ ৰাইজক উপদেশ দিয়া মই এতিয়া মই যিটো মানে বতাহ পালোঁ মোৰ এইটো বয়সত যিটো বতাহ পালোঁ ভূপেন্দাই পাই গৈছে আৰু ভূপেন্দ্ৰাইটো ইলেকশ্যন খেলিছিল ভূপেন্দ্ৰাই জইন কৰিছিল মই সূৰ্যদাসে জইন কৰা নাই মই মালা পিন্ধা নাই আৰে ৰাস্তা দি যাওঁতে যদি কোনোবা এজন অচিনাকি অতি মানুহ এজনে যদি মোক কয় তে মই মানুহজনক কি বাটটো দেখুৱাই নিদিম নেকি নিশ্চয় মই সেইখিনি সময়ত সৌজন্যতা আছে শাসনাধিষ্ট মন্ত্ৰীসকল তেওঁলোক মই কোন এটা সাধাৰণ গায়ক গান গোৱা গায়কে আমি সৰু মানুহ আমি একো মই বিজেপি চৰকাৰ চাৰি বছৰ পাঁচ বছৰত ভৰি দিলে মই গৈছোঁ নেকি সৰু মানুহ নহয় আপুনি গোৱা এটা গীতক লৈ আপুনি কিয় তাত গীতটো গালে বুলি প্ৰশ্ন উঠিছে কিন্তু মই আৰু এটা কথা আপোনাক সুধিব বিচাৰিছো আপুনি দীৰ্ঘ সময় ধৰি অসুস্থ হৈ আছে আজি মানুহে যথেষ্ট প্ৰশ্ন কৰিছে সেই প্ৰশ্ন কৰা মানুহবোৰোৰে এদিন আপোনাক খবৰ ল'ব আহিছেনে নহয় নহয় এইটোতো বহুত কথা আছে প্ৰয়োজন আছিল যেতিয়া তেজ দিলোঁ তেতিয়া হয় প্ৰয়োজন আছিল যেতিয়া তেজ দিলোঁ তেতিয়া প্ৰয়োজন শেষ হ'ল বন্ধু মোক তোমালোকে ক'ত থ'বা এতিয়া এতিয়া তাতহে থলাগৈ কোনোবাই মোৰ ক'বলৈ লাজ লাগে সেইবিলাক কথা কিন্তু মোৰ ভাল লাগিছে কি ভাল লাগিছে মোক ইমান ভাল পায় যে মোক গালি পালি বেলেগ কাম কৰিছে আৰু মই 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 হাঁহি আছোঁ কৃষ্ণই হাঁহিছিল কৃষ্ণই মহাভাৰতীয় কৃষ্ণৰ এটা হাঁহি আছে সেই হাঁহিটো ডেঞ্জাৰাছ হাঁহি আৰু সেইটো হাঁহি মই মাৰিছোঁ সেই হাঁহিটো আত্মসন্তুষ্টি আছে মোৰ আত্মসন্তুষ্টি আছে মানে মানে নিজৰ দুখখিনি লুকুৱাব পৰাকৈ নাই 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 মোক মই মোক মোক ইমান মৰম কৰে মই প্ৰথম কথা ক'লো নে ইমান মৰম কৰে সেইকাৰণে মোক বেয়া পাইছে এইটো বস্তু অনুভৱ কৰিছে যে আপোনাক অসমৰ মানুহে বেয়া পাইছে নাই নাই অসমৰ মানুহে নহয় ন মোৰ মোবাইলত বহুত মেছেজ আছে উপযুক্ত সময়ত আপুনি কাৰ নিক্ষেপ কৰিছে মই চি নহয় কিয় কৈছে মোৰ অসমখন মই কিবা বেলেগ অসম হ'বলৈ দিম নেকি মোৰ অসমখন মই কাৰোবাৰ হাতত ধৰি পেলাই গৈছোঁ নেকি পচনলৈ মেল মিটিং কৰিছোঁ নেকি মোৰ নিজৰ মানুহ সেইবিলাক কোনোবা যদি বেয়া হৈছে আমি ভাল কৰি ল'ব লাগে ভাল কৰি লোৱাটো আমাৰ ৰাইজৰ ক'ত বেয়া হোৱা অনু কোন কোন সেইটো মই নকওঁ বেয়া মই সেইটো সেইখিনি মোৰ জ্ঞান নাই নহয় জ্ঞান দিশাৰহে জ্ঞান আপুনি অনুভৱ নহয় আপুনি অকল কেৱল এজন আপুনি মোৰ মানে কোনো বেয়াই নহয় আপুনি এইটো এইটো ঠিক আপোনাৰ এটা বহল দৃষ্টিভংগী আছে আপুনি সকলো মানুহকে মইনো কাক বেয়া পাম এতিয়া মোক মোক মই মই দেখোন চবকেই ভাল পাওঁ মোক গালি পাইছে এতিয়া মই হৈছে যে মোক কিয় গালি পাইছে মই গম পাইছোঁ কিন্তু মোৰ চবতচে ভাল লাগিছে মইতোতো তলমূলকৈ খোজকাঢ়ি ফুৰিছিলোঁ সৰু মানুহ আমি কিন্তু এতিয়া দেখিছোঁ যে নাই মোৰতো মই মোৰতো মোৰ তোলাই দিলে এনেকৈ ওপৰলৈ তাৰমানে মোক লৈ বিতৰ্কতা হয় চাগৈ যদি হয় তেতিয়াহ'লে মোৰ ভাতৰ কাঁহীত মই সমগ্ৰ অসমৰ ৰাইজক সুধিছোঁ আৰু মিডিয়াসকলক সুধিছোঁ মোৰ ভাতৰ কাঁহীত আৰু এই ঘৰটো মোৰ মোৰ ঘৰ নহয় মই ভাড়াঘৰ মোৰ তিনিটাকৈ ঘৰ বিক্ৰী হৈ গ'ল গুৱাহাটীত কি যোৱা খেলি বিক্ৰী হৈ গ'ল নহয় জাতিক ভাল পাওঁতে গ'ল ল'ৰা ছোৱালী আছে মোৰ সংসাৰ আছে মই ল'ৰা ছোৱালীক এনেকৈ শিক্ষা দীক্ষা কৰাম আজি কাৰোবাৰ কাৰোবাৰ বিয়া নকৰাকৈ সংগীতৰ জীৱন পলাই আছে সিহঁতৰ এজ কৰি আছে মোৰ সংসাৰ মোৰ সংসাৰ চাওঁ ল'ৰা ছোৱালীক চাওঁ মোৰ বেমাৰ কিডনীৰ বেমাৰ মানুহ মই সকলোবিলাক হেৰি কৰি লৈ মই চলি গৈ আছোঁ মই সুন্দৰকৈ আছোঁ কিন্তু মোৰ মানুহ আছে মোক ভালপোৱা মানুহখিনি আছে আজি মোক মই যেতিয়া নগাঁৱৰ পৰা আহি আছোঁ গাড়ী চলাই মই গাড়ী এতিয়াও চলাই থাকোঁ দেই তিৰাশী বছৰ গাড়ী চলাওঁ তিৰাশী বছৰ মই গাড়ী চলাই থাকোঁ ভৰিটোহে দিগদাৰ বহিলে দিগদাৰ উঠিলে দিগদাৰ কিন্তু মোৰ মানুহখিনিয়ে মোক কৈ আছে দাদা আপুনি সদায় অসমখনৰ কাৰণে সদায় ভাল বিচাৰিছিলে আৰু এতিয়াও ভাল বিচাৰিছে আপুনি মাছে কিয় কৈছে নহয় আমি পিছত ক'ম সময়ত ক'ম আপুনি আপুনি দুখ নকৰিব একে কথা কম ডাঙৰ কথা কৈছে নেকি মোৰ এভাগ মানুহে কৈছে যিখিনি মানুহ নেকি মানে কিছুমান চবেই একে যিখিনি মানুহে নেকি বুজি পাইছে মোক আৰু এই বয়সত মই মই কিবা বিজেপিৰ পৰা কিবা পাবলৈ আছিলে পাবলৈ আছিলে মই কোনোদিনে নগ'লোৱেই মই আজিলৈকে শিল্পী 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 পেঞ্চনটো মোক কংগ্ৰেছত দিছে তৰুণ গগৈয়ে দিছিল সেই চিফ মিনিষ্টাৰে কৈছিল এদিন মোক পেঞ্চন দিওঁতে সূৰ্যদাসৰ বায়েডাত নালাগে সূৰ্য দাসৰ নামেই বায়েডা তেখেতে কৈছে অঁ তেখেতে কৈ পেলাই মোক পেঞ্চন এক নম্বৰত দিয়া বুলি কৈছোঁ চবকে এতিয়া এতিয়া আপোনাক মই এটা চিধা চিধিকে মোৰ কথা হ'ল কি ভাইটিত ওচৰি হিমন্ত আৰু সৰ্বানন্দ মোৰ ভাই নিচিনা মই জ্যেষ্ঠজন গতিকে মই কেতিয়াও মই কাকৈ বেয়া ব্যৱহাৰ কৰিছোঁ নহয় কি নাই নাই আপুনি সেইটো কথা কোৱা নাই মই আপোনাক কৈছোঁ আপুনি অসমীয়া জাতি এজন অভিজ্ঞ মানুহ আৰু অভিভাৱকস্বৰূপ আমাৰ আমাৰ জাতীয় জীৱনৰ এজন অন্যতমে কৈছা আৰু সেইকাৰণে আপুনি কিবা এটা কৰিলে দহজনে আপোনাক লক্ষ্য কৰে লক্ষ্য কৰে হয় এতিয়া আপুনি এইটো বস্তু যোৱা নাই কিন্তু এইটো বস্তু ভাবেনে আপুনি আজি জাতি মাটিৰ প্ৰতি যিটো সংকট আহিছে সময়ত আপুনি কৈছে যে মই বিজেপি হোৱা নাই মই গেৰুৱা বাসন পিন্ধা নাই কিন্তু আপুনি সেই সভাখনত গৈ মানুহ দেখিছো আজি বহু মানুহটো গোৱাটো সেইটো প্ৰাসংগিক বা যুক্ত সেইটো তেওঁলোকৰ কাৰণে গোৱা নাই কোনে মাতিছে সেই মানুহখিনিহে হাজাৰ হাজাৰ মানুহখিনি সেই মানুহখিনি মই যেতিয়া প্ৰথম উঠিয়ে কি কৈছোঁ প্ৰথম উঠিয়ে তোমালোকৰ চেনেলে দেখিছে চাগৈ বা তুলিছে চাগৈ ফটো মই প্ৰথম শব্দটো কি কৈছিলোঁ যে মই আপোনালোকৰ মোৰ মানুহখিনিক মৰমৰ মানুহখিনিক বহুদিন দেখা পোৱা নাই মই আপোনালোককে চাবলৈ আহিছোঁ আজি তেতিয়াহ'লে কি মই মন্ত্ৰী আমোলক চাবলৈ গৈছিলোঁ নেকি কথা হ'ল কি জানা অসমৰ মাটিখিনিক কোনোবাই কাঢ়ি নিয়ে বুলি আমি বহুত কষ্ট কৰিলোঁ কষ্ট একো কৰা নাই মঞ্চত ভোকে পিয়াহে ধুমুহাই গাড়ীয়ে মটৰে বোকাই পানীয়ে আজিৰ দৰে এ চি গাড়ী তেতিয়া নাই বাছত উঠি উঠি আমি গান গাইছিলোঁ বাছত গৈছিলোঁ লাইন বাছত ক'ৰবাত চাইকেলত গৈছোঁ ক'ৰবাত গৰু গাড়ীত গৈছোঁ অকল জাতি মাটি ৰক্ষাৰ কাৰণে আৰু তেতিয়াৰ পৰাই আমাৰ জাতিটো অল অলপমান অলপমান তেতিয়াৰ পৰাই বৰ সন্দিক্ষণত এই জাতিটো আৰু মোৰ বাৰে ধৰণে মই সেইদিনা কৈছোঁ নহয় মোৰ বাৰে ধৰণীয়া মানুহখিনি আপোনালোক ভালে থাকক হয় তে মোৰ মানুহখিনিক কথা কওঁতে মই পলিটিকডাল ক'ৰ পৰা মই এটা কথা কৈছোঁ যে অসম আৰু অসমীয়াই যে জীয়াই থাকিবলৈ হ'লে বি জে পিক লাগিবই ইয়াৰ ইয়াৰ গুৰিতে মই নিজেই উলিয়াইছোঁ ইয়াৰ গুৰিতে মোৰ বিবেক বিবেকত এটা বস্তু লাগি আছে সেইটো মই সময়লৈ থৈছোঁ কিন্তু আপুনি সেইখন মঞ্চ ব্যৱহাৰ নকৰে সেইখন আছে ধন্যবাদসূচক তেওঁলোকে মৰিগাঁৱত যি তিৱা স্বায়ত্ব শাসিত পৰিষদত নিৰ্বাচন হ'ল নিৰ্বাচনত বিজেপিৰ প্ৰতি মানুহৰ যি আকণ্ঠ সহায় সহযোগ ভালপোৱা তাক প্ৰদৰ্শন কৰা বুলি তেওঁলোকে কয় তাৰ প্ৰতি তেওঁলোকে ধন্যবাদসূচকভাৱে এই সভাখন আৰম্ভ কৰিছিল আপুনি নিশ্চয় জানিছিল সেইখন নাই নাই মই একো নাজানিছিলোঁ বাই গ মই কৈছিলোঁ মোৰ ছোৱালীজনীৰ আই কাৰ্ডখন হেৰি কাৰণে গৈছিলোঁ নঙাত সুদিলৈ অকস্মাত আপুনি সেই সভালৈ যাব অনে এতিয়া এতিয়া আপুনি আৰু সেই মানুহখিনি যেতিয়া মোক কৈছে যেতিয়া মোৰ সেই মানুহখিনিয়ে মোক কৈছে তেতিয়া ভাইটি কথা চমুকে কওঁ আৰু মোৰ মানুহখিনিক এৰি পেলাই মই থাকিব নোৱাৰোঁ নহয় নিশ্চয় তাত মোক কোনোবাই কালিমা খানে খানক সদায় আপুনি মানুহৰ মাজত থকা মানুহ মই মানুহ আজি এজন কৈছে আমচুৰ জেনেৰেল ছেক্ৰেটেৰীয়ে মোক এতিয়া ফোন কৰিছে দুপৰীয়া তিনি চাৰিবাৰ ফোন কৰি পোৱা নাই মোৰ মোবাইলটোৰ বেয়া সি কৈছে আপুনি মানৱ দৰজীৰ মানুহ নিশ্চয় আপুনি ছাৰ মানৱ দৰদী মানুহ আপুনি মানুহ ভাল পাই কাৰণে গুচি গৈছে আপোনাৰ আপুনি একো চিন্তা নকৰে কিন্তু যিটো শব্দ কৈছে সেইটো শব্দ অসমৰ মাটিৰ কাৰণে কৈছে অসমৰ জাতিৰ কথা কৈছে এতিয়া আপোনাৰ তাত আছে সেইটো বস্তু মই জাতি কোনটো জাতি অসমত যিখিনি বক বাস কৰি আছে সকলো সম্প্ৰদায়ৰ মানুহখিনি যদি বাচিব লাগে এটা মোৰ বিবেক জ্ঞানে এটা ধমনীটো দি থৈছে সেইটো মই সময়ত কওঁ আৰু এটা কথা কওঁ আপোনাক মোক যিসকলে যেনেধৰণে ছবি যেনেকৈ যেনেকৈ আগুচি ধৰি লয় মই বেয়া কাম কৰিলোঁ তাৰ কাৰণে আচ্ছা সদৌ অসম ছাত্ৰ সন্থাৰ যিমান যিমান ডাঙৰ ডাঙৰ অধিৱেশন হয় মোক কোনোবা দিনা মাতিছিল নেকি আজি মই প্ৰকাশ কৰিছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ আঞ্চলিক ল'ৰা ছোৱালীবিলাকে মোক বিৰাট মৰমেৰে মাতে কিন্তু মূল অধিৱেশনখনত মোক নমাতে কিন্তু কাৰণ মই জুই লগা কথা ক'ম কি ক'ম দেশৰ জাতিৰ কথা কোনখন অধিৱেশনলৈ মোক মাতি মাতিলে এই বুঢ়া হৈ গ'লোঁ মৰিব ছাত্ৰ সন্থাৰ ওপৰত বা কেশৱ মহন্তই চহী দিছিলে পেডত গানটো গান এটা লিখিছিলোঁ ছাত্ৰ সন্থাৰ ওপৰত চিৰজাগ্ৰত পোহৰী তুমি চিৰজাগ্ৰত সাৰতে তুমি সজাগ হবা ছাত্ৰ সন্তা তুমি জাতীয় সত্তাৰ শিৰৰ মুকুট তুমি শ্বহীদৰ মাতৃ জুইৰ দাপোন এনেকুৱা গীতৰে মই ছাত্ৰ সন্তাক মই কিন্তু আপোনাক স্বাত কোনো এখন মূল অধিৱেশনলৈ নাই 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 ৰতাশীৰত কিমান ছবি আকৌ সূৰ্যদাক দিয়ক সূৰ্যদাক দিয়ক অ কোনখন যুৱ ছাত্ৰ পৰিষদৰ বাহিৰে কোনখন মূল সভালৈ মোক মাতে এই যে এতিয়া জাতীয় পৰিষদ হ'ল কৃষক ইহঁত কোনে কোনে মূল সভালৈ সিহঁতি দল সংগঠন কৰিছিল মোক মাতি অজিত ফুকনতে মোক মাতিলে নে এবাৰ দাদা দাদাকে চিঞৰি মৰে অজিত ভূঞাই দাস ডাঙৰে ডাঙৰে চিঞৰি মৰে মোক নালাগে মাতিব যদি মোক মাতি মাতাৰ মোক মাতাৰ প্ৰয়োজনবোধ নাই তেতিয়া মোক তেওঁলোকে মোক কোৱাৰো অধিকাৰ নাই কোনো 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 দল সংগঠনে মোক নিমন্ত্ৰণ নকৰিলে আপুনি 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 নিজেই আপুনি নিজেই খালী মোক কৈছিলে ধৈৰ্য্য কোঁৱৰে যে দাদা ফোন কৰি কৈছিলে এইবাৰ অঁ কৈছে ফোন কৰি কৈছে কোনো নাহে সিহঁত কোনো নাহে মোৰ ঘৰলৈ কোনো শিল্পী নাহিলে মোৰ ঘৰলৈ মোৰ গান নিবলৈ আহে স্বাৰ্থত আহিছে কিন্তু মোৰ হৃদয়ৰ মৰম অকণ দিবলৈ আহিছেনে কোনোবাই এইটোত বৃদ্ধ হৈ গ'লোঁ আজি দুটা দিন আছে মই মৰিবলৈ কোন আহিছিল মই সুধিছোঁ অসমৰ ৰাইজক মোক মোৰ এছাম মানুহ আছে সেই মানুহখিনি মোৰ পুৰণি গোদামৰ মানুহ মোৰ কামপুৰৰ মানুহ আৰু কোন আহিল কোন আহিল মই শজ্য়াগত হৈ থাকোঁতে কোন আহিল কোনখন চৰকাৰে মোক কি কৰিলে কি সহায় কৰিলে আৰু কোন সংগঠনে মোক কি কৰিলে আৰু কাৰোবাক কৈছোঁ যে দুৰ্ভাগ্যজনক শব্দটো প্ৰয়োগ কৰিছে মোৰ ওচৰত কিন্তু কোনোবাই মন কৰক তেওঁলোকে কৰা কামবিলাক মোৰ অসমখনৰ আই মাতৃৰ বুকুত তেওঁলোকেই জাতিডাল মাৰিছিল আমি সূৰ্য দাসতহে মৰা নাই আমি সূৰ্য দাসতহে মৰা নাই ধুনীয়া ধুনীয়া বিল্ডিং আট্টালিকা বনোৱা নাই এসাঁজ ভাত খাবৰ কাৰণে আমি হাঁহ ভাতৰি গাওঁ তেনে ক্ষেত্ৰত মোক এনেকৈ কোৱাটো ঠিক নহয় মই ভাল পাইছোঁ মই মোক বুজি পালোঁ মই সঁচাকৈ অসমৰ এজন লাগতিয়াল মানুহ বুলি আপুনি যথেষ্ট আৱেগিক হৈ পৰিছে কিন্তু আমি মই ভাবোঁ বা বহুতে ভাবে আপোনাৰ প্ৰতি হয় দুৰ্ভাগ্যজনকভাৱে কিছুমান শব্দ কিছুমান কথা ব্যৱহাৰ হ'ব নালাগে কাৰণ আপুনি যি ত্যাগ কৰি থৈছে জাতিৰ বাবে আপুনি যি কৰি থৈছে সেয়া হয়তো নতুন প্ৰজন্মই গম নাপায় কিন্তু পুৰণা প্ৰজন্মৰ যিসকলে জানে আপোনাক ভালদৰে মোক পুৰণা প্ৰজন্মই কোনেও একো কৰা নাই নাই কৰা আৰু আপুনি এটা এটা কৈছিল যে আপুনি যেতিয়া লকডাউনৰ সময়ত আপুনি ঘৰত সোমাই থাকিব লগা হৈছিল কি খাইছোঁ কি নাই খোৱা কোনো খবৰ ল'ব লাগে মোৰ অসুখত মোৰ মোৰ অসুখত মই এটা কথাই কওঁ মোক যদি তোমালোকে ইমান মৰম কৰি কৰাৰ মোক যদি তোমালোকে ইমান গালি পাৰিলা তে মোৰ খবৰ ল'বলৈ কোনোবাদিনা কিয় নাহিলা কোনো মোৰতো বয়স এতিয়া হৈ গ'ল মইতো অসমৰ প্ৰত্যেকজন বুদ্ধিজীৱীৰ পৰা আদি কৰি সাহিত্যিকৰ পৰা আদি কৰি ৰাজনীতিকৰ পৰা আদি কৰি সকলো সাংবাদিকৰ পৰা আদি কৰি সকলোকে বুজি পাওঁ সকলোকে চিনি পাওঁ কিন্তু মই মইতো কাকো বেয়া ব্যৱহাৰ কৰা নাই কিন্তু আলোচনা কৰিব লাগে বিতৰ্ক হ'ব লাগে কিন্তু বেয়া ভাষাৰে নহয় হয় মোৰ ল'ৰা ছোৱালী হ'ব পাৰে মোৰ ন ন মোৰ ভুল মই সেইটো স্বীকাৰ নকৰোঁ ন ভুল ভুল মই কিহত কৰিম মোৰ মাটিত মোৰ মাটিখিনি মই কাৰোবাক বিক্ৰী হ'বলৈ দিম নেকি কিন্তু মাটি বিক্ৰী কৰিবলৈ মাটি বিক্ৰী কৰিব নহয় যথা সময়ত তাৰ হেৰি হ'ব বিচাৰ হ'ব একো যায় আছে আপোনাৰ যিটো কেতিয়াও সাম্প্ৰতিকত বিশ্বাস নকৰে সাম্প্ৰদায়িক সাম্প্ৰদায়িকটোতো হৈয়ে আছে অসমখন নানত আছে মোৰ গানত আছে মোৰ গানত আছে সমন্বয়টো অসমত বজাৰ হয় এনেকৈ থাকে সমন্বয় মই কৌব সম্প্ৰদায়ৰ ল'ৰা মোক কত হাঁহিছিল অসমৰ ৰাইজে দিবা টেলিকাষ্টত যাবতো অসমৰ ৰাইজে বুজি পাওক ক'ত কৰ্ৱৰ্ত সম্প্ৰদায়ৰ মাজোৰ মাজোৰজন কৰ্ৱৰ্ত সম্প্ৰদায়ৰ তাতে থকা কোনে কৈছিল আজি মই কৈ দিছোঁ কোনে কৈছিলে আপোনাক কিয় নহয় নকওঁ এতিয়া বুজি পাই আহি যাব নহয় আপোনাক ক'ত কৈছিল এই এনেকুৱা এটা দুৰ্ভাগ্যজনক কথা দুৰ্ভাগ্যজনক কথা ক'ত কৈছিলে কিন্তু মই মই আকৌ কি কৰিছিলোঁ মই সৃষ্টি কৰিছিলোঁ কিন্তু আপু আপুনিতো আপুনিতো সম্প্ৰদায়ক লৈ পিনি নহয় আপুনি কৈবৰ নহয় নহয় আজি সূৰ্যৰাজ বুলি ক'লে মানুহ অসমৰ মানুহখিনিয়ে নাহে বিশেষ এটা জাতি আছে সেই সেই দুৰ্ভাগ্যজনক ঘটনা আপোনাক এইকাৰণেই অসমখন অসম বৰবাদ হ'ল এইকাৰণেই সেই দুৰ্ভাগ্যজনক ঘটনা ক'ত হৈছিল কেতিয়া হৈছিলোঁ মোক হেৰি শ্বহীদৰ বঁটাটো দিওঁতে এজন বক্তাই কৈ দিছিলে শংকৰদেৱ বিশ্ববিদ্যালয়ত প্ৰকাশ্য কৰি দিছে যে এইজন মানুহক এই সূৰ্যদায় আমাৰ মৰমৰ প্ৰাণৰ মই প্ৰথমতে অসমীয়া ভাইটি মোৰ ঔৰস মই কৈবৰ্য সম্প্ৰদায়ৰ কিন্তু প্ৰথম মই অসমীয়া কিন্তু আৰু মোৰ গাঁও কামপুৰ তেতেলা গাঁও মোৰ অতি মৰ অতি শ্ৰদ্ধাৰ মোৰ গাঁৱে মোক বুকুত ৰাখিছে মোৰ গাঁৱৰ পিনৰ পৰা একো এটা শব্দ কোৱা নাই হয় আমাৰ ল'ৰা আমাৰ ল'ৰাই যি কৰিব ভাল কৰিব কিন্তু মই একো দুখ পোৱা নাই মোৰ মনটো ভাল লাগিছে কি যে মোক খবৰ নোলোৱা মানুহবিলাকে খবৰ লৈছে হা আপোনাৰ আচলতে আপোনাৰ ব্যক্তিত্ব আপোনাৰ সাধনা আৰু আপোনাৰ বিচলিত হোৱা নাই আপোনাৰ গুণ গৰিমাৰ এইবিলাকক লৈ পিনি এই কথা বতৰাবিলাকে এই বিতৰ্কবিলাকে আপোনাৰ আপুনি যদিও কৈছে আপুনি বিচলিত হোৱা নাই আপোনাৰ গুণগ্ৰাহীসকলক বিচলিত কৰিছে যে এই কথা বতৰাবিলাক কিয় হ'ব লাগে আনকি মানুহে প্ৰশ্নও কৰিছে যে তেখেতনো কিয় তাত গান গাবলৈ যাব লাগে এনেকৈ আপোনাক ভাল পোৱা মানুহবিলাকে কৈছে মোৰ মানুহ সেই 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 মানুহখিনিক মই এলাগি কৰিম নেকি এনেই বুঢ়ী নাচনী তাতে নাতি নিয়কৰ বিয়া এনেই মানুহে এনেকৈ এনেকৈ থাকে এনেকৈ এনেকৈ থাকে মইনো সেই মানুহখিনিক মই নিজেই কৈছোঁ সাতৰঙী নামধেনু মোৰ মোৰ অসমখনক কোনে কোনে ভাগ কৰিলে ভাগ ভাগ কিয় কৰিলে ৰাজনীতিবিলাকে কৰিলে ৰাজনৈতিক চলনাৰে কৰিছে দালালবিলাকে কৰিছা আমি একেলগে থকা মানুহ আজি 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 হেৰি হৈ গৈছে বাধ্য হৈ গৈছে বাধ্য হৈ গৈছে কিন্তু কিন্তু মই আপোনাক পোনপটীয়াকৈ সুধিব বিচাৰিছোঁ আপোনালোকৰ দৰে জ্যেষ্ঠজনে আপোনালোকৰ দৰে অভিজ্ঞজনে জাতি মাটি ভেটিক বিশ্বাসঘাতক কৰাসকলক আঁতৰ ৰাখিব নালাগে জানো নহয় আমি আমি তেনেকুৱা নেতা নহয় নহয় আমি গান গোৱা গায়ক আমাৰ কোনো হেৰি নাই চোতাল নাই বিশেষ চোতাল নাই আমাক য'তে বজাৰত দিলেও মই গান গাই দিওঁ মই মোৰ এইবিলাক ৰেকৰ্ড আছে কিন্তু মাছ বজাৰতো মই গান গাওঁ মাছ বজাৰলৈ গ'লে দাদা বহ এই চবাহ বামুণী মৈদানৰ বজাৰত সুধিবাগৈ মোৰ নাম গতিকে আমাৰ কোনো স্থানৰ হেৰি নাই কাৰণ গায়কৰ গোটেই পৃথিৱীখনেই মঞ্চ কিন্তু কা আন্দোলনৰ সময়ত কা আন্দোলনৰ সময়ত মই শাসক গোষ্ঠীৰ পৰা আঁতৰত অৱস্থান লৈছিলে নহয় নহয় মই শাসক গোষ্ঠীনো শাসকৰ লগত মোৰ কামেই মই সদায় ঘৰতে থাকোঁ মই খালী এতিয়া বয়স হোৱাৰ পৰা ঘৰতে থাকোঁ মই নেযাওঁ কিয় নাযাওঁ মোৰ এটা কবিতা আছে মনত পৰিছে কালি নগাঁৱত হয় মই সিহঁতৰ পৰা গুচি মই বহুত দিনতে লিখা মই সিহঁতৰ পৰা গুচি আহিলোঁ মই ভালেই কৰিলোঁ গুচি আহি মই ভালেই কৰিলোঁ গুচি আহি কাৰণ স্বদেশ প্ৰেমৰ মানুহবিলাক কমিল প্ৰেমৰ মানুহ কমিল মই সিহঁতৰ পৰা গুচি আহিলোঁ মই ভালেই কৰিলোঁ গুচি আহি মোৰ দুখ লগা নাই সিহঁতৰ পৰা গুচি আহি মোৰ চকুলো নিগৰা নাই সিহঁতৰ পৰা গুচি আহি কাৰণ স্বদেশ প্ৰেমত দুষ্টালি নাথাকে স্বদেশ প্ৰেমত ভুৱা নাথাকে মই কালি নিজেই অনুভৱ কৰিছোঁ মোৰ বিবেকে কৈছে মোৰ মানুহখিনিক মই দহুকুৰিকে কৈছোঁ আপোনালোক ভালেৰে থাকিব মিলেৰে থাকিব শাসক গোষ্ঠীক কৈছোঁ আপোনালোকে তোমালোকে মোৰ মানুহখিনিক চকুনো নোলিয়াবা তাতকৈ আৰু মই কি ক'ম এয়া কওঁতে যদি ভুল হৈছে মোৰ আৰু বিজেপি অসম আৰু অসমীয়াক বৰ্তমানে এই চৰকাৰখনক লাগিব বুলি শব্দটো মই ক'লোঁ এইকাৰণে কৈছোঁ যে মোৰ তাত এটা পাক চক্ৰ ঘূৰি আছে হৃদয়ত যেনেকৈ চমুদ্ৰলে কৈছিলে মোৰ বিবেকে এতিয়াও কথা পাতি আছোঁ বিবেকক সুধিব লাগিব মই বিবেকক মোৰ বিবেকে কৈ আছে আৰু এইটো মোৰ দেশ মাতৃৰ কাৰণেই কিন্তু আপুনি আপুনি এই কথা কয় এইবুলি মই বিজেপিত গৈ টোপিটো নিপিন্ধো নহ'লে আপুনি এই কথা আপুনি কৈছে যে এই চৰকাৰখন লাগিব এই কথাটো আপুনি কৈছে দুহেজাৰ একৈশ এইকাৰণে লাগিব এইকাৰণে লাগিব যে মই এডভাৰ্টাইজ কৰা নাই মোৰ বোধেৰে এইটো নিজৰ ব্যক্ত ব্যক্তি স্বাধীনতা আচ্ছা মই ঠিক আছে মই নালাগে বুলি ক'ম বাৰু ঠিক আছে মই যদি গৈ বিজেপিকে ভোট দিওঁ তেতিয়া কোনেওতো গম নাপাব এইবাৰটো কোনে কাক ভোট দিয়ে কোনেও গম নাপাব দেখুৱাই দেখুৱাই কিজানি কোনোবাই স্বদেশ প্ৰেম কৰি আছে কোনে জানে কিন্তু আপুনি আপুনি দেখিছে যে কা আন্দোলনৰ পাছত দুটাকৈ বিশেষকৈ মূলত দুটাকৈ আঞ্চলিক দল গঠন হ'ল ৰাজ্যত এটা হৈছে সেইটো মই প্ৰথম দিনাই কৈছোঁ সদৌ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত অসম জাতীয় পৰিষদ আনটো হৈছে শিশুমুক্তি সংগ্ৰাম সমিতিৰ নহয় নহয় মই তেতিয়াই কৈছোঁ ৰাইজৰ দল এতিয়া সেই দল দুটাৰ প্ৰতি আপোনাৰ ধাৰণা শুভেচ্ছা আছে কেনেকুৱা শুভেচ্ছা আছে কিন্তু নেটৱৰ্ক কিন্তু ভালকৈ কৰিব লাগিব মই প্ৰথম কথা কৈছোঁ নহয় অসমখন অগ্নিগৰ্ভা হৈ আছে মই যদিও আজিকালি বাহিৰত নাযাওঁ মেল মিটিঙত নাযাওঁ মই গম পাই থাকোঁ অসমখন কিন্তু অগ্নিগভা হৈ আছে অসমখনত কিমান বিস্ফোৰণ হৈ কিবা কিনি কিবা কিনি হৈ আছে নহয় তোমালোকে নিদিয়ে জানে আমাতকৈ বেছি জানে কিন্তু অসমখন এনেকুৱাতে হৈছে গতিকে সাৱধান হোৱা মই সিহঁতো মোৰ এলাগি নহয় ইহঁতো মোৰ এলাগেই নহয় সকলো সকলোৰে লগত আপুনি সকলো মই হিমন্ত বিশ্ব মোৰ শত্ৰু নহয় কৰোণাত মানুহক চিকিৎসা কৰিছে যে সেইটো শত্ৰু হ'ব পাৰে নেকি সেই মানুহজনৰ যিজনক চিকিৎসা কৰাইছে চৰকাৰী পইচাৰে কৰাইছে যোনে যিটো সময়ত যিটো কৰিছে সেইটো কৰিছে সেইবিলাক মই গুণগুৰিমা গাবলৈ মই এতিয়া নাই এজন দায়িত্বশীল মন্ত্ৰী হিচাপে স্বাস্থ্য নিজৰ ডিউটি কৰিছে মই যেনেকৈ মোৰ দেশত মই যেতিয়াই যেতিয়াই দলেই যাওঁ ততেই মই মানুহবিলাকক কওঁ প্ৰজন্মক কওঁ তহঁতি দেশখন ৰাস তহঁতি প্ৰজন্মই জাতিটোক ৰাস তহঁতি ভাষা সংস্কৃতি ৰাস তহঁতি বিজতৰীয়া নহ'বি এইবিলাক কৈ থাকোঁ কোনোবাই কয় সেইডালক নামাতিবিও সেইডালক খালি এইবিলাকে কৈ থাকে আপুনি শেহতীয়াকৈ শুনিছে চাগৈ এগৰাকী মাতৃয়ে খুব দুখত কৈছে মোক গুলীয়াই মাৰ মোৰ পৰিয়ালটোক গুলিয়াই মাৰি গুলিয়াই মাৰ অখিল অখিলৰ বিষয়ে মোৰ দুখ আছে এই অখিল গগৈ দীৰ্ঘদিন ধৰি কাৰাগাৰত আৱদ্ধ কৰি ৰাখিছে ঠিক আছে অখিল কাৰাগাৰত ৰাখিলে হয় ঠিক আছে সেইটো আপোনাক আপোনাৰ প্ৰতিক্ৰিয়া সমভাগ কি কোৱা অখিল মোৰ সৰু ভাই মই হেৰি যিয়েই নহওক মোৰ সংগ্ৰামী এজন নেতা হয় নে নহয় অখিলক এৰা নাই এৰা নাই সেইটো সিহঁতৰ কথা মোৰ কথাটো কি হ'ব এখন সংগ্ৰাম লাগে হে এই সংগ্ৰামখন কিয় কৰিব পৰা নাই অখিলকো উলিয়াই আনিবলৈ ক'ত গ'ল আপোনালোকেটো তাত সহযোগ কৰা নাই নহয় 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 মোক মোক নক'বা মোৰ সহযোগ মই এতিয়া ক'তো নেযাওঁ মোৰ শৰীৰ নকয় আপোনাৰ এটা মাতে আপোনাৰ কোৱা আছে কোৱা আছে কোৱা আছে যথেষ্ট যথেষ্ট কোৱা আপুনি সেইদিনাখনেই যেতিয়া আপুনি পেঞ্চনৰ কথা কৈছে সেইদিনাখনে হিমন্ত বিশ্ব সেইখিনি সময়ত সেইটো সেইটোৱে সেই সেই পলিটিকেলি মই যোৱা নাই নহয় মোৰ মানুহখিনিৰ মোৰ শিল্পী পেঞ্চনৰ কথাটো মই থূৰতে কৈছোঁ তাকো একেবাৰে ৰোজডাল লগালে আৰু কথা আপোনাৰ গীতৰ গীতৰ মাজতো সেই কথাখিনি প্ৰকাশ কৰিব পাৰিলেহেঁতেন নহয় নহয় আপোনাৰ সংগামী সত্তা আপোনাৰ লিখা মেলা গান এইবিলাকৰ মাজতো প্ৰকাশ কৰিব পাৰিলে নহয় নহয় মই তাত তাত সেই শুনা সময় সাপেক্ষে কথাবিলাক হয় তাত এটা এনেকুৱা আন্দোলন চলি থকা নাই মোৰ য'ত মই ভাষণত ক'ম অখিল গগৈক মুক্তি দিয়ক বুলি তাৰ ব্যৱস্থা বেলেগ আছে কিন্তু কথা হৈছে কি অখিল গগৈক উলিয়াবৰ কাৰণে অসমত কিয় একো হোৱা নাই কিহৰ কাৰণে হোৱা নাই আপুনি কি ভাবে আপুনিটো বজাত অ আপুনি কি ভাবে কিহৰ কাৰণে হোৱা নাই সেই পৰিৱেশটো কিয় ৰচনা হোৱা নাই পৰিৱেশটো চাগৈ কিবা এটা ক'ৰবাত দিগদাৰ আছে কেনেকুৱা ধৰণৰ দিগদাৰ কেনেকুৱা দিগদাৰ মানে এইবিলাক ইণ্টেলকচুৱেল মানুহবিলাকে কয় বুদ্ধিজীৱীবিলাকে জানে আমি গান দেখুৱে অবি নহয় তুমি মোক উলিয়াবলৈ চেষ্টা কৰিছা হা কাৰণ তোমাৰ সাংবাদিক মানে সাংবাদিক তেনেকুৱা নহয় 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 অখিল গগৈৰ কথা তাত আছে সংগীতৰ আপোনাৰ লগত আচলতে খুব আন্তৰিকতাৰে আপোনাৰ লগত ভাতানিক অখিল গগৈ কৈছোঁ কিন্তু কথা এটা মই কওঁ হয় মোৰো খুব আছে কিন্তু মোৰ হাড় চাল ওলাওঁতে মই ঘৰ এতিয়াও এইটো এই ভাড়া ঘৰ কাজিয়া লাগিছে এতিয়া এই এখন মালিকে আমাক ওলাই যাবলৈ দিছে সেয়াই মোৰ ঘৰত তৰ্ক হৈছে এতিয়া গতিকে বহুত সমস্যা থাকেতো মোৰ কিডনীৰ অসুখৰ মানুহ মই বহুত সমস্যাৰ মাজেৰে মই দেশখনৰ জাতিটোৰ কথা ভাবি থাকোঁ তাৰ মাজেৰে লিখিছোঁ লকডাউন এতিয়া গ্ৰন্থমেলাত এবাৰ মোৰ কিতাপ এখন উন্মোচন হ'ল সেইদিনা হয় হা লকডাউনত লিখিছিলোঁ কবিতা মই এতিয়া সেইবিলাক লিখি থাকোঁ ঘৰতে থাকোঁ আৰু এতিয়া মই ঘৰত যাম মই কাৰণ মোক মানুহে ধৰিব লাগে গ'লে গতিকে আৰু এটা কথা কি ঘৰত মোক কৈছে আপুনি তুমি যি কৰিলা কৰিলা এতিয়া তোমাক আমাক লাগে কাৰণ মই ঘৰত সময় নিদিলোঁ নহয় গোটেই জীৱনটো সময় নিদিলোঁ মোৰ ৰাইজৰ লগতে থাকিলোঁ এতিয়া মই মোৰ ঘৰত সময় দিলোঁ নিশ্চয় আপুনি খুব ভাল কথা কৈছে ইমান তিৰাশী বছৰ বয়সৰ মোৰ নাতিকেইটাক মই কোনদিনা মৰম কৰিব নাপাওঁ তিৰাশী বছৰ বয়সতো আপুনি যথেষ্ট সক্ৰিয় হৈ আছে সুস্বাস্থ্যগৰাকীয়ে হওক আপুনি সদায় আমাৰ শুভকামনা থাকিব শেষত একেবাৰে শেষত মই কথা এটা কৈ দিওঁ তোমাক কৈ লওক সংগ্ৰাম ইমান ধেমালি নহয় সংগ্ৰাম আহি এনেই যাব এইটো কথা মই কৈ দিলোঁ সংগ্ৰাম ইমান ধেমালি নহয় সংগ্ৰাম আহি এনেই যাব শেষত আপোনাকেন্দ্ৰিক যি বিতৰ্কৰ মৰিগাঁও সভাখনক লৈ হ'ল মই আকৌ সুধিছোঁ কাৰণ অসমৰ মানুহে জানিব বিচাৰে যে মানুহ দেখিছোঁ বহু মানুহ বুলি এসময়ত অসম গণ পৰিষদৰ সভাত গীত গোৱা মানুহজনে কংগ্ৰেছৰ সভাতো গ'লে নহয় অসম গণ পৰিষদৰ সভাত গীত গোৱা মানে এইটো এনেকৈ ক'লে তুমি মই ভাল পাম অসম গণ পৰিষদ শ্বহীদৰ অসম গণ পৰিষদ আছিলে এতিয়াই নহয় এতিয়া মই কাৰোবাক কৈছোঁনে অ গণ পৰিষদ গানটো পেলাই দিবলৈ হয় সেইখিনি সময়টো বেলেগ কংগ্ৰেছৰ সময়ত আলফাৰ শান্তি আলোচনাৰ কাৰণে কিমান অসমখন হাহাকাৰ কোনোবাই গৈ খবৰ চেন সেই মুখ্যমন্ত্ৰীৰ মঞ্চত উঠি ক'ব পাৰিব নেকি মই সেই বুদ্ধিয়ে গৈ পেলাই টকা বিছ হেজাৰ দিছিলে তৰুণ গগৈয়ে সেই গানটো গাবৰ কাৰণে গানটো গাবৰ কাৰণে নহয় গাবৰ কাৰণে ক'ব মই মোক কৈছে আপুনি আমাৰ সভালৈ আহিব মই আকৌ হেৰি কৰি লৈছোঁ কাৰণ স্বদেশ প্ৰেমত চতুৰালি লাগে আচ্ছা তাৰপিছতে পিছদিনাই দেখোন মামনি বাইদেউ মই মামনি বাইদেউৰ দোকান তাৰপিছত আকৌ যজফুডৰ দোকান আন্দোলন কৰি আছোঁ মানে হেৰি কৰি আছোঁ জাতিৰ কাৰণে চিঞৰি আছোঁ যদি মই সেইদিনাই কৈছিল হিমন্ত বিশ্বই যে অসম গণ পৰিষদ এইবাৰ মৰি গ'ল কিন্তু সূৰ্যদাই জীয়াই থাকিব আৰু হয় অসম গণ পৰিষদ মৰি গ'ল মই কিন্তু শান্তি আলোচনাৰ কাৰণে কৈছোঁ আৰু সেইকাৰণে সেইখিনি সময়ত পদ্মবৰ গতিকে দাদাই কৈ গৈছিল সূৰ্যটো মোক বহুত ঠুকিলে এইবাৰ যেনেকৈ ঠুকিলেও ঠুকিছিল আপুনি আপুনি কৈছে খুব স্পষ্টকে আপুনি কথা কথাখিনি কৈছে যে অগপৰ সময় যেতিয়া গাইছিল তেতিয়া শ্বহীদৰ অগপ আছিল তাৰপিছত আপুনি কৈছে কংগ্ৰেছৰ সময়ত যেতিয়া গাইছিল আপুনি আলোচনাটো আছিলে আলোচনাটো আছিল আৰু আপোনাক টকা বিশ হাজাৰ দিছিলে হয় এতিয়া এতিয়া এইখন এইখন মঞ্চত যে গালোগৈ হয় সেইখন মোৰ সেই ইতিহাস জনগোষ্ঠীখিনিৰ কাৰণে গৈছিলোঁ আপুনি স্বাৰ্থত নহয় বিকি যোৱা বুলি যিটো কথা কৈছে সেইটো মিছা মোৰ গান আছে সেই মোক কিনিবা কোনে ধন দিনে মন দিনা স্বদেশ প্ৰেম দি ধন লৈ আহিছে যদি ওলটি যোৱা উপাধি আনিছে যদি ওলটাই নিয়া সমন্বয়ৰ বজাৰত কণ্ঠ বিকিবলৈ মই ৰৈ আছোঁ ই অকলশৰে এই সমন্বয় বজাৰ তাত মই অকলশৰে গৈ পেলাই গীত গাওঁতেই লেঠা লাগিল সমন্বয় সমন্বয় এখন বজাৰ দেখুৱাই বজাৰ দেখুৱাই সমন্বয় বাকী বজাৰ কোনে কাঁ কাকোৱালি লৈছে অসমত কোনে কাঁহ কাকোৱালি লৈছে এতিয়াও এতিয়াও ল'ৰা ছোৱালীক পথাৰত মাৰি পেলায় কাৰোবাৰ ঘৰত কলপাতত দিয়ে বাহিৰত ভাত এতিয়াও এনেকৈ এনেকৈ দেখুৱাই মৰম কৰিলে কিডাল হ'ব সেই ভুক্তভোগী কিন্তু আমি আপোনাৰ মনত এই যি ধৰণৰ সমালোচনা মৰিগাঁও সভাত মোৰ জাতিটোক পিছ কৰি পেলাই মই যোৱা নাই ন সেইটো আপুনি কৈছে আপুনি মৰিগাঁৱত যিখন সভাত আপুনি অংশ ল'লে আপুনি নিজে ভাবে সেয়া আপোনাৰ সঠিক সিদ্ধান্ত আছিল আপুনি জাতি মাতৃ মাতৃক কেতিয়াও বিশ্বাসঘাত কৰা নাছিল নাই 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 বিশ্বাসঘাতক কেনেকৈ কৰিম বিশ্বাসঘাতক কোনে কৰে মোৰ কৰিবলৈ কিডাল আছেহে গান গোৱা মানুহ এটা মোৰ কৰিবলৈ কিডাল আছে মই এতিয়াই বুজিছোঁ হয় মই বৰ দৰকাৰী মানুহ নেকি বাৰু নিশ্চয় যদিও দৰকাৰী মানুহ হয় এনেধৰণে মই ষাঠি বছৰ মই আজি চল্লিছ বছৰে ইমান কষ্ট পালোঁ মইতো কৈছোঁ নে নিতুমণিম যদি মোৰ কিডনীকেইটা বেয়াও নহয় ভাল ইয়াৰ নেফ্ৰলজিৰ ডক্টৰ মোক ভতিজাৰ নিচিনা ভনীৰ নিচিনা মঞ্জুৰ শৰ্মাক সুধিলে ক'ব নেফ্ৰলজি হেড ভেলুৰ ডক্টৰ ঠাকু কৰুলা জেকব তেওঁক সুধিলে ক'ব মোক তেওঁ চল্লিছ বছৰে ট্ৰিটমেণ্ট কৰি আছে ডেইলি সপ্তাহটোত মোৰ কিমান পইচা লাগে কোনোবা তলেদি লৈছোঁ নেকি ক'ৰবাত কোনেওতো শুদায় নাই দাদা আপোনাৰ কিবা আপুনি আৰু মই জাতিৰ কাৰণে চৰকাৰী চাকৰি এৰি দিছিলোঁ মোৰ জাতি থাকিলে জাতি থাকিলে মোৰ জীৱিকাও থাকিব মই মুঠৰ কথা মোৰ ভাল লাগিছে কিয় মোক যে আচলতে মোক মৰম কৰে বা নিশ্চয় এয়া আছিল আমাৰ নমস্য শিল্পী সূৰ্য দাস ডাঙৰীয়া তেখেতক লৈ যথেষ্ট বিতৰ্কৰ যোৱা কিছুদিন ধৰি হৈছে মৰিগাঁৱত তেখেতে এখন সভাত অংশ লোৱাৰ পাছত এই বিতৰ্কৰ যোৱা উঠিছিল কিন্তু তেখেতে স্পষ্ট কৰি দিলে তেখেতে কি পৰিস্থিতিত এই সভাখনত অংশগ্ৰহণ কৰিবলগা হৈছিল আৰু এই কথা ক'লে জাতি মাটি ভেটিক বিশ্বাসঘাত কৰি তেখেতে কেতিয়াও এনে কাম নকৰে আমি ভাবোঁ এই কথাখিনিৰ পাছত তেখেতৰ প্ৰথমবাৰৰ বাবে এই বিথকৰ পাছত তেখেতে যি দৃষ্টিভংগীৰে তেখেতৰ মতামত ব্যাখ্যা আগবঢ়ালে তাৰপাছত সমগ্ৰ বিষয়টো মানুহৰ মনত স্পষ্ট হৈ পৰিব তিয়াশী বছৰীয়া বিশিষ্ট শিল্পী সূৰ্য দাস ডাঙৰীয়াই ক'লে যে লকডাউনৰ সময়ত তেখেতে কেনেদৰে জীৱন অতিবাহিত কৰিব লগা হৈছিল কিডনী ৰোগত আক্ৰান্ত হৈ দৈনিক কিমান টকাৰ ঔষধ খাব লগা হয় সেই সন্দৰ্ভত কিন্তু কাৰো কোনোদিনাখনি খবৰ ল'বলৈ অৱকাশ নাই কিন্তু আজি মানুহ দেখিছোঁ বহু মানুহ গীতটো গোৱাৰ পাছত সকলোৱে তেখেতক সমালোচনা কৰিছে কিন্তু এই কথাবিলাক কিমান প্ৰাসংগিক কিমান যুক্তিসংগত তেখেতৰ এই বক্তব্যৰ পৰাই নিশ্চয় আপোনালোকে বুজিব পাৰিলে আমি মনৰ কথাত আজি এইগৰাকী নিৰ্দিষ্ট মই কথা এটা ক'বলৈ হয় কথা এটা ক'বলৈ আছে কিন্তু মোৰ মানুহ দেখিছোঁ বহুত মানুহ গানটো মই বৰ ছটা কৰোঁ হয় আৰু এই মানুহ দেখিছোঁ গানটো মোক পাণ দোকানীয়ে ৰাস্তাত গুৰাই হয় কিন্তু আমিহে গোৱাব নোৱাৰিলোঁ যে অসুস্থতাৰ কাৰণে অঁ নহয় মানে মই কথাটো কৈছোঁ যে তুমি তোমালোকে সুধি দিলাটো মানুহ দেখিছোঁ গানটো মোক পাণ দোকানীয়ে ৰাস্তাত গোৱায় হয় আৰু ৰিক্সাৱলা যেতিয়া আহি থাকোঁ দাদা আপোনাৰ সেই মানুহ দেখিছোঁ গানটো গাওকচোন সেইটো মানুহৰ গান হৈ পৰিল মানুহৰ গান গতিকে এইটো এইটো গান যে মই কাৰোবাক কিবা পিঞ্চ কৰি গাম সেইটো কথা নহয় হয় তেখেতৰ মাজতে এই কথাটো ক'লে যে মানুহ দেখিছোঁ মানুহৰ গানটো মানুহৰ গান আচলতে কাৰোবাৰ কাৰণে এই গানটো গাব সেই কথা হ'ব নোৱাৰে আমি তেখেতৰ অসুস্থতাৰ মাজত ব্যস্ততাৰ মাজত আমি যথেষ্টখিনি সময় ল'লোঁ ধন্যবাদ আপুনি আমাক ইমান ব্যস্ততাৰ মাজত ইমানখিনি সময় দিলে আপোনাৰ মনৰ কথাখিনি এই সমগ্ৰ বিষয়টো আমি পৰিষ্কাৰ কৰিব পাৰিলোঁ বুলি আমি ভাবিছোঁ ধন্যবাদ ধন্যবাদ মালো ধন্যবাদ